নমস্কাৰ, মই ইউটিউব চেনেল ৰাজত ব্লগ হৈতে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ বন্ধুসকল। আৰু যিসকলে নতুনকৈ আহিছে চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই, সোনকালে সোনকালে ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব যাতে মোৰ ভিডিঅ' নটিফিকেশ্যনবোৰ আপোনালোকে আগতীয়াকৈ পায়। আৰু আজি যোনটো মানে কণ্টেণ্ট হ'বলৈ গৈ আছে, এইফালে দেখিব পাৰিছে ৰবাব টেঙা দুটা আছে, তাৰপিছত আৰু এজন লৈ গ'ল আৰু আৰু এইফালে চাব লগতে মানে তপন ভাইও আছে। ঐ ভাই, কি কৰিবি? এটা ধুই ল'লো, ধুই লোৱা হ'ল আৰু মানে আজি লগত ডান্সাৰো আছে, মানে সি ফালে গৈ ৰখি আছেগৈ আৰু, তাত গৈ দেখাম এতিয়া। লগত আছে ডান্সাৰ ভাই, বহুত দিনৰ মূৰত মানে দেই কেমেৰামেন হয় মানে হায়াৰ কৰি আহিছে। এইফালে তিনিটা ৰবাব টেঙা, তাৰপিছত এইফালে মানে ধনিয়া, তাৰপিছত এইফালে নিমখ আছে, এইফালে শুকান জলকীয়া আছে ভাই। আজি তপন ভাইৰ ষ্টাইলত কাটি আছে মানে ৰবাব টেঙাটো, চব কাটিছে এনেকৈ নাকাটিলে কেনেকৈ গুচাই কথা নকবি ন। মানে কামত লাগি গৈছে, এইফালে এটা গুচাইছে, মই এটা গুচাই আছো আৰু এইফালে তপন ভাই গুচাই আছে, মানে কাটি মানে চেটটো মিলাই আছে এতিয়া ভাই। এনেকুৱা কৰি চুটটো লচোন কোনোবাই, ৰ মই গুচাম তই চুটটো কেমেৰাটো মোৰ মোৰ তাতে লাগে, তই তোৰ ভিডিঅ' বনাই নাই, ময়ে বনাইছোঁ আজি, তই তই কেমেৰা চুট কৰি দে, তই কৰবাৰ চান্দাখিনি মানে গুচাই দিছ চাব পাৰিছে ভালকৈ থাকি দে। জীৱনত এনেকা খাই পাইছিলা না, জীৱনত এনেকা খাই পাইছিলা না, মৰাহালিৰ মাজত বহি দেখাই দিয়ক, এইখিনি এইফালে দেখাই দিয়ক কেমেৰামেন, মৰাহালি নহয় পাইছেনে। আমি ভূতকো ভয় নকৰোঁ, ভূতক আমি মানে ছাবস্ক্ৰাইব কৰ, লাইক কৰ, কমেণ্ট কৰ বুলি ভূতক ক'ব আহিছোঁ মানে ইয়াত টেঙা খাই খাই দিছোঁ বাৰু আমি লহে ভূত মহাৰাজ। কিমান খাবি ভাই, ফাইনেলি এফালে ধুনীয়াকৈ মানে ধুনীয়াকৈ গুচোৱা হ'ল, ধুনীয়া কাটি আছে মানে একদম পূৰা ফ্ৰেছ ফ্ৰেছ ধনিয়া দেই, বাৰীৰ পৰা বুটলি আনিছিলোঁ আৰু, খাই বৰ মিঠা আকৌ দেই মজা, চেন ওলাই গৈছে ধুনীয়া, ভোট জলকীয়া নাপালোঁ, বিচাৰিছিলোঁ তাৰ সেইকাৰণে আমি ঘৰৰ পৰাই মানে শুকান জলকীয়া লগাই খাম আৰু, ভোট জলকীয়া বেষ্ট হয় কিয় বোলে মানে মানে জলকীয়াটো পুৰিম আৰু দেই ভাই, এই ষ্টাইলত পুৰিব পাৰি, চাবি মোক পুৰাই নিদি তুই দেখিয়ে নাপায় এই রকমে মানে কোনো আইডিয়া তো যে কি গ্যাস বড় আছে ভাই, এলপিজি এলপিজি ও আচ্ছা এটাই পাল্টাই দে পাল্টাই দে, মানে তো আগে রান্নারে দোকান দিয়া মানুষ হয়তো সব বছর জোগাড় আছে, টেনশন জোগাড় আছে মানে জুয়ার কারণে সব নাকি ধুনিয়াকে মানে একদম অতনি তো কয়ে আছে কিবা সফা করিম ইয়ার দি কৈ আছিলে কিবা চাফা কৰিম বুলি কি কি আছিলে তোমাৰ বুজাই বুজি পাব আৰু এইটো মানে কিবা চেভিং কৰিব ইয়াৰ পৰা ইয়াত ইয়াত গোটেই জলকীয়াখিনি মানে এনেকৈ জ্বলাইছিলে খানা হ'ব মজা কি মিলা ভাই ৰজত ভাই মিলাবি দেই, কেনেকৈ মোৰ হাতটো কাটা আছে মানে এনেই এইফালে বহি ল'লোঁ, এতিয়া এইকেইটা মানে মিলাই ল'মগৈ আৰু দেই, কৰোণা
অলপ বেছিকৈ জ্বলাই দিলে নে কিবা জলকীয়াটো? একো নাই, খাই সোৱাদ বেছি হ'ব ন। আৰু অলপ নিমখ দি ল'ম ভাই। আজি মানে ৰজত ভাই মানে টেঙা টেঙাটো কি কৰি আছ? হানি আছো ভাই, টেঙা হানি আছে। ই মানে মানে এইটো কি টেঙা বুলি কয়? ৰবাব টেঙা হানি আছে আৰু মানে ইয়াত মানে ৰবাব টেঙা কমেডি পুৰা চলি আছে মানে। এইটো কি আম নামে চুহা না ধনিয়া চুহা? ধনিয়া চুহা, ধনিয়া চুহা, জলকীয়া চুহা, নিমখ চুহা। এইফালে এয়া আপোনালোকৰ কাৰণে, এইটো মোৰ কাৰণে দেই। চাওকচোন ৰজত ভাই আৰু ডান্সাৰক এইফালে ৰবাব টেঙা, এইফালে তপন ভাই, এইফালে ডান্সাৰ আৰু এইফালে মই। ফটো বহুত দিনৰ মূৰত ভাই আজি একেলগে ন। হাতটো গুচা আকৌ ফটো মাৰিলো। অঁ মাৰি ল মাৰি ল। এইফালে ফটো মাৰাত বিজি মানে, খোৱাৰ আগত মানে ইয়াৰ থাম্বনেইল মেইন আৰু। এইফালে চাব লোকেশ্যন, সেইফালে চাব পাৰিছে। এইটো মৰাশালীৰ মাজত মানে এনেকুৱা তিনিজন বহি টেঙা খোৱাৰ ভূতৰ লগত মিটিং কৰি মিটিং কৰি কৰি ডিছকাছ কৰি পিনি খাই আছোঁ। ধনিয়াটো দিব, তাৰ ফ্লেভাৰটো বেলেগ হৈ যায়। জলকীয়াটো পুৰি পুৰি পেলাই দিয়াৰ পাছত আৰু টেষ্টটো মানে কি ক'ম আৰু মানে ফ্লেভাৰটো বেলেগ এটা মজা আছে। হয় বন্ধু, নকল প্ৰথমবাৰ জ্বলাই খাইছোঁ দেই। এইফালে চাবচোন পূৰা দবাই আছে, খাব লাগে, খোৱা মেইন খোৱা মেইন। তাকো এনেকৈ তিনিজন বহি পেলাই তপনে লাষ্ট বিটৰ মজা চাই চাই দি এটা দিছিল। আজি কি নিদিও নেকি? আজি নাই, আজি খোৱাত ভাই যিহে বনাইছে টেষ্টি, মুখৰ পৰা আৱাজ নাই, তামমান লাগিছে। লাজ অভাৱ ন, লাজ অভাৱ কিবা এটা। খাওঁতে খাওঁতে মানে এইফালে চাব লিডো এক্সপ্ৰেছখন গৈ আছে মানে, এইটো প্ৰায় আমাৰ ইয়াৰ পৰা 3:30 মানত যায় না ভাই। চাব পাৰিছে কি ধুনীয়া নাজাৰা মানে এইফালে ট্ৰেইন যোৱা। দুইমুখীয়া সাপ, হা দুইমুখীয়া সাপ মুখ আছে ইয়াৰ মানে, দুইফালে ইঞ্জিন আছে, এইফালে আৰু এইফালে আগফালে। এইটো কিবা ধামাল ফিল্ম না কি ফিল্মত আছে না কি তৰফে চলতে মালুম নেই বুলি কয় নহয়, দুই চাইডে মুখ থাকে যে এইটো মই এনেকে লাগে। গাড়ী চাইড মুখে গাড়ী খা খা ভাই খা পুৰা খা। এখন এইফালে চাব তিনিজন মানুহ মানে, এইফালে তপন ভাই, ডান্সাৰ আৰু মই মানে তিনিজনে খাই পুৰা চফা কৰি দিলোঁ আৰু। আৰু লগৰজন আছিলে, সময় নাথাকাৰ বাবে গুচি গ'ল আৰু ঘৰ দি।